আজিৰ এই ভিডিওটো আৰম্ভণিতে আপোনালোকে কমেন্ট কৰি জনাওকচোন আপোনালোকৰ বাৰো ৰেচন কাৰ্ড আছে নে নাই। সদায় ভিডিও বনাও ৰেচন কাৰ্ড যিসকলৰ থাকে তেওঁলোকৰ বাবে ভাল খবৰ, তেওঁলোকৰ বাবে ভাল খবৰ চৰকাৰে আনে যিসকলৰ ৰেচন কাৰ্ড থাকে। কিন্তু আজি এটা খুব ভাল খবৰ আনিছোঁ, যিসকলৰ নেকি ৰেচন কাৰ্ড নাথাকে তেওঁলোকৰ বাবে আজি এটা ভাল খবৰ আনিছোঁ। আপোনাৰ ঘৰৰ ধৰি লওক আপোনালোকৰ ৰেচন কাৰ্ড আছে কিন্তু আপোনাৰ ৰেচন কাৰ্ডত নাম নাই, তেতিয়াও আপোনালোকৰ বাবে এটা খুব ভাল খবৰ ওলাইছে। তো বন্ধু বান্ধৱীসকল, ৰেচন কাৰ্ড নথকা লোকসকলৰ বাবে সেই ভাল খবৰটোনো কি, মই আজি ইয়াৰ বিষয়তে ক'ম। গতিকে মই শ্ৰীমানজী গৈ আপোনালোকে চাই আছে আপোন নিউজ, আহক আৰম্ভ কৰোঁ আজিৰ ভিডিঅ'। ভিডিঅ'টোৰ আৰম্ভণিতেই কমেণ্ট কৰি জনাব যে আপোনালোকৰ বাৰু ৰেচন কাৰ্ড আছে নে নাই, কমেণ্ট কৰি জনাব। আৰু লগতে চেনেলটো যদিলৈকে ছাবস্ক্ৰাইব কৰা নাই চেনেলটো ছাবস্ক্ৰাইব কৰিব, এনেধৰণৰ ইনফৰ্মেশ্যনসমূহ চাই থাকিবৰ বাবে ছাবস্ক্ৰাইবটো কৰি লওক। ছাবস্ক্ৰাইব একেবাৰে বিনামূলীয়া হয়, সেই ৰঙা কালাৰৰ ছাবস্ক্ৰাইব বাটনটো দবাই লৈ ছাবস্ক্ৰাইবটো কৰি ল'ব এনেধৰণৰ ভিডিঅ'সমূহ চাই থাকিবৰ বাবে। তো বন্ধু বান্ধৱীসকল, চৰকাৰে এটা নতুনকৈ নিয়ম বনাইছে যে যিসকলৰ নেকি ৰেচন কাৰ্ড নাই তেওঁলোককো চৰকাৰে এতিয়া ৰেচন প্ৰদান কৰিব। কিন্তু ৰেচন কাৰ্ড নাই বুলিয়েই ৰেচন সকলোকে প্ৰদান নকৰে, তাতে কিছুমান চৰ্ত আছে, মানে কিছুমান টাৰ্ম এণ্ড কণ্ডিশ্যন বান্ধি দিছে, সেইবোৰ টাৰ্ম এণ্ড কণ্ডিশ্যনত পৰিলেহে তেওঁলোকে ৰেচন কাৰ্ড নাথাকিলেও চাউল পাব। তো বন্ধু বান্ধৱীসকল, কৰোণা মহামাৰীৰ সময়ত বহু লোক বাহিৰৰ পৰা গুচি আহিছিলে নিজ ৰাজ্যলৈ, বহুলোকে বাহিৰত কাম কৰি আছিলে আৰু নিজৰ অসমলৈ ঘূৰি আহিছিলে কামৰ অভাৱত, লকডাউনৰ বাবে কাম বন কৰিব পৰা নাছিলে, নহয় জানো? আপোনালোকৰো চাগে এনেকুৱা বহুতো মানুহ আছে যিবোৰে নেকি বাহিৰত কাম কৰিছিলে আৰু লকডাউনৰ বাবে ঘৰলৈ গুচি আহিব লগা হৈছে। তো তেওঁলোকৰ বাবে ভাল খবৰ, তেওঁলোকৰ নাম যদি ৰেচন কাৰ্ডত নাথাকেও আৰু যিসকলে নেকি ধৰি লওক প্ৰব্ৰজনকাৰী নহয়, মানে বাহিৰৰ পৰা অহাও নাই আৰু তেওঁলোকৰ যদি ৰেচন কাৰ্ড নাইও, তথাপিতো তেওঁলোকে চাউল পাব চৰকাৰৰ এই নতুন নিয়মটোৰ আধাৰত। ৰেচন কাৰ্ডৰ আপোনালোকক প্ৰয়োজন নাই, ৰেচন কাৰ্ড নোহোৱাকৈয়ে আপোনালোকে চৰকাৰৰ পৰা ৰেচন লাভ কৰিব বুলি জনাইছে মুখ্যমন্ত্ৰীগৰাকীয়ে। তো তাৰ বাবে কি কৰিব লাগিব, চিম্পল পদ্ধতি, আপোনালোকে কেৱল এটা কাম কৰিব লাগিব আৰু সেই কামটো কৰিলেই আপোনালোকে লাভ কৰিব ৰেচন, ৰেচন কাৰ্ড নাথাকিলেও। তো বন্ধুসকল, চৰকাৰে এটা নতুনকৈ পৰ্টেল উলিয়াইছিলে যিটোৰ নাম হৈছে নেকি ই শ্ৰম। আপোনালোকে শ্ৰমিকৰ কাৰ্ড বনাব লাগিব আৰু শ্ৰমিকৰ কাৰ্ডখন বনালেই আপোনালোকে ৰেচন পাই যাব যদিহে বাহিৰত কাম কৰিছিলে অসমলৈ ঘূৰি আহিলে। তো বন্ধুসকল, মই বহুদিন আগতে ইয়াৰ ওপৰত ভিডিঅ' বনাইছিলোঁ, যদি চোৱা নাই কেনেকৈ ই শ্ৰমৰ কাৰ্ড বনাব লাগে মোৰ চেনেলতে চাৰ্চ কৰিব, তাৰ ওপৰত ভিডিঅ' পাই যাব। আৰু যদি আপোনালোকে বনাব বিচাৰে তেনেহ'লে স্ক্ৰীণত যিটো নেকি ৱেবছাইট দেখি আছে সেই ৱেবছাইটত গৈ বনাব পাৰিব, টেনশ্যন নাই, একদম চিম্পুল হয় ই শ্ৰমৰ কাৰ্ড বনাবৰ বাবে। আপোনালোকে কেৱল আধাৰ কাৰ্ডটো হ'লেই হ'ব, ই শ্ৰমৰ কাৰ্ড বনাব পাৰিব। আৰু ই শ্ৰমৰ কাৰ্ড বনালে কেৱল ৰেচনেই নহয়, বহুতো সুবিধা পাব আপোনালোকে, চৰকাৰৰ পৰা লোন পাব, চৰকাৰৰ কাম পাব, মুঠতে বহুতো সুবিধা পাব আপোনালোকে ই শ্ৰম কাৰ্ডখন যদিহে আপোনালোকৰ থাকে। আৰু ই শ্ৰমৰ কাৰ্ডখন এতিয়া অকল কাম কৰা মানুহসকলেই নহয়, অংগনবাদীত কাম কৰা, খণ্ড উন্নয়নত কাম কৰা মানুহসকলেও বনাব লাগিব ই শ্ৰমৰ কাৰ্ড। এইটো চৰকাৰে পৰা কাৰা নিৰ্দেশনা জাৰি কৰি দিছে। তো অনুসৰি ক'লে, আপোনালোকৰ যদি ৰেচন কাৰ্ড নাই আৰু চাউল তাউল যদি নাপায় তেনেহ'লে ই শ্ৰমৰ কাৰ্ডটো বনাই ৰাখক, তেতিয়া আপোনালোকে চাউল পাই যাব। মই এইষাৰ কথা কিন্তু মই কোৱা নাই, এইষাৰ কথা অসমৰ মুখ্যমন্ত্ৰীগৰাকীয়ে কৈছে, আৰু চাউল দিয়ে নিদিয়ে সেইটো তেওঁৰ কথা, গতিকে মই জনোৱাটো আপোনালোকক মোৰ কৰ্তব্য। তো বন্ধুসকল, ভিডিঅ'টোৰ ইনফৰ্মেশ্যনটো জানি কেনেকুৱা লাগিলে কমেণ্ট কৰি জনাব। আগতে বাৰু এই ইনফৰ্মেশ্যনটো ক'ৰবাত শুনিছিলে নে নাই শুনা সেইটো কমেণ্ট কৰি জনাব। পুনৰ এটা ভিডিঅ'ত সকলোকে লগ পোৱাৰ আশাৰে বৰ্তমান বিদায় মাগিছোঁ। ধন্যবাদ, জয় অসম।